উলুবাৰী জনজাতীয় হাইস্কুলৰ ভূমি দখলক লৈ দুই মেৰুত বিধায়ক বনাম বিদ্যালয় কৰ্তৃপক্ষ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে মিথ্যাচাৰৰ অভিযোগ বিদ্যালয় কৰ্তৃপক্ষৰ একাংশ বিজেপি পালি নেতাই স্কুলৰ ভূমি দখলৰ অভিযোগত অটল হৈ আছে বিদ্যালয় কৰ্তৃপক্ষ জনজাতীয় হাইস্কুল বেদখলক লৈ ক্ৰমাত অধিক ঘনীভূত ৰহস্য আটাইতকৈ বৃহৎ প্ৰশ্ন বিদ্যালয়ৰ ছবিকা ভূমিকাৰ বিদ্যালয় কর্তৃপক্ষই অভিযোগ তুলিছিল বিজেপিয়ে দখল কৰিছে বিদ্যালয়ৰ ভূমি এতিয়া পদুমফুল যেহেতু ফুলিয়ে গৈছিলে গোটেই ৰাস্তাটোতে পদুমফুল ফুলি গৈছে গতিকে সেইকাৰণে আমি ভাবোঁ তেওঁলোকৰ পৰিচালনাতে এইখিনি কাম হৈছে আনহাতে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ দাবী জনজাতি হাইস্কুলৰ নামত মাটি আবণ্টিত হোৱাই নাছিল যিখন বিদ্যালয়ৰ নামত মাটি কিনি আছিল সেইখন জনজাতি নৈশ স্কুলৰ নামতহে বিধায়কৰ মতে জনজাতি হাইস্কুলৰ কোনো নথিপত্ৰই নাই সেইখনটো বিদ্যালয়ৰ মাটি নহয় আৰু যিখন জনজাতি হাইস্কুল বুলি কৈছে সেইখনটো কোনো স্বীকৃতিপ্ৰাপ্ত স্কুল নহয় সেইখনৰতো কোনো পঞ্জীয়ন নাম্বাৰ নাই তেওঁলোকতো কোনো তেনেকুৱা ৰিকগনাইজ স্কুল নহয় গতিকে তেখেতসকলে কেনেকৈ মাটিটো দাবী কৰিছে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই দাবী তুলিছিল কাগজে পত্ৰই বিদ্যালয়খনৰ অস্তিত্বই নাই বিদ্যালয়খনৰ প্ৰধান শিক্ষকে মিছা মাতিছে তেখেতসকলৰ যদি কিবা কাগজ আছে মই এতিয়াও কৈছোঁ যে আহক তেখেতলৈ দেখুৱাওক কাগজ আমি লেণ্ড এডভাইজাৰী কমিটিত বহোঁ বিধায়ক হিচাপে গতিকে লেণ্ড এডভাইজাৰী কমিটিত আমি তেখেতসকলে যদি পাব লাগে যে স্কুলৰ নামতে আছিলে মানে কিন্তু তেখেতসকলে পাব কিন্তু ইয়াৰ পিছতে নিউজ এইটিনৰ হাতত পৰিল বিদ্যালয়ৰ ভূমিৰ নথি বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ দাবী যে ভুল সেয়া প্ৰতিপন্ন হৈছে এইখন নথিত যিখন নথিত সংশোধনৰ কথা স্পষ্ট উল্লেখ আছে জনজাতি নৈশ স্কুলৰ মাটি জনজাতি হাইস্কুলৰ নামত হোৱা বুলি এই নথিপত্ৰ থকাৰ পিছতো ইমানখিনি তথ্য থকাৰ পিছতো যে স্কুলখনৰ অস্তিত্বই নাই বুলি কৈছে গতিকে আমি ইয়াতকৈ আৰু আমাৰ মোৰ সহকৰ্মীসকল মানে এনেকৈ ভাগি পৰিছে যে কি হ'ল আমি ইমান বছৰ ইয়াত তাৰমানে এনেই তাৰমানে আমি বহি থাকিলোঁ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যক প্ৰত্যাহ্বান জনাই উভতি ধৰিছে বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ লগতে আন আন শিক্ষকসকলে তেওঁলোকৰ মতে বিদ্যালয়খনৰ সন্দৰ্ভত বিধায়কগৰাকীয়ে আগবঢ়োৱা বক্তব্য অতি দুৰ্ভাগ্যজনক মিছা মাতিছে বিধায়কগৰাকীয়ে বিধায়কগৰাকীয়ে কালি যিটো মানে বক্তব্য দিলে সেইটো বহুত দুৰ্ভাগ্যজনক আমি খুব দুখ পাইছোঁ এইটো সম্পূৰ্ণ গকাত মিছা কথা মাতিছে শিক্ষকসকলৰ মতেও বিধায়ক হলেও তেওঁ এটা ৰাজহুৱা অনুষ্ঠানৰ ভূমি এইদৰে দখল কৰি ল'ব নোৱাৰে এইটো ৰাজহুৱা অনুষ্ঠান তাৰোপৰি আমি যিহেতু এইখন স্কুলত বৰ্তমান কৰ্মৰত হৈ আছোঁ প্ৰধান শিক্ষক হিচাপে বা এইখন স্কুলৰ মেনেজিং কমিটিক জনোৱাটো উচিত আছিল ইফালে বিদ্যালয়খনৰ অস্তিত্বক লৈ বিধায়কগৰাকীয়ে কৰা প্ৰশ্নৰ উত্তৰত যাৱতীয় সকলো নথি প্ৰদৰ্শন কৰিবলৈ সাজু বুলি মন্তব্য আগবঢ়ায় শিক্ষকসকলে আমাৰ গোটেইখিনিয়ে প্ৰমাণ আছে চিঠা কপি আছে আৰু আমি বহুত ফাইনেন্সো পাইছিলোঁ যদি স্কুলৰ অস্তিত্ব নাই আমি কেনেকৈ ফাইনেন্স পাইছিলোঁ ভাস্কৰ হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট